হ'ল ঠেকত ইউটিউবার সহজ উপায়ে ধন ঘটিবলে গৈ পালেহি আরক্ষী থানা। চোর ইউটিউবারে খাটিব লাগিব তিনিৰ পৰা সাত বছৰ কাৰাবাস। আৰক্ষীৰ ৰুখত পৰা ইউটিউবাৰক ক্ষমা কৰি দিলে মানস ৰবিনে। এই যুৱকজনৰ নাম নয়ননাথ। অসমীয়া উপন্যাসৰ সমাহাৰ নামৰ এটা ইউটিউব চেনেল আছে এইজন নয়নৰ। অসৎ উপায়েৰে সহজে টকা ঘটাৰ লালসাত পৰি আৰক্ষীৰ জালত পৰিল নয়ন। অটিটি প্লেটফৰ্মৰ পৰা স্ক্ৰীন ৰেকৰ্ড কৰি আপলোড কৰিছিল ইউটিউবত। শিল্পী মানস ৰবিনে নতুনকৈ মুকলি কৰা এইটো অটিটি প্লেটফৰ্ম লুইট। এই লুইটৰ পৰাই একলব্য আৰু দাদা তুমি দুষ্টবৰ নামৰ দুখন অসমীয়া ছবি স্ক্ৰীন ৰেকৰ্ড কৰি নয়নে আপলোড কৰিছিল নিজৰ ইউটিউব চেনেলত। খবৰ পাই দিশপুৰ আৰক্ষীৰ সহায় বিচাৰে মানস ৰবিনে। ওৰাং মাজবাটৰ পৰা নয়নক কৰায়ত্ব কৰে আৰক্ষীয়ে আৰু তাৰ পাছৰ দৃশ্য এয়া। খেতিয়ক পিতৃৰ সৈতে ইউটিউবাৰ নয়ননাথ। অপৰাধ প্ৰমাণিত হোৱাৰ পাছত কাৰাবাস খটাটো নিশ্চিত নয়নৰ। কিন্তু নয়নৰ বিৰুদ্ধে তৰা গোচৰ উঠাই ললে মানস ৰবিনে। দাদা তুমি দুষ্টবৰ আৰু একলব্য এই দুইখন ছবি খণ্ড খণ্ডকৈ তেখেতৰ ইউটিউব চেনেলত দিছিল। আমাৰ দিশপুৰ আৰক্ষীয়ে তৎপৰতাৰে তেওঁক কৰায়ত্ব কৰি আনিছিল মাজবাটৰ পৰা ওৰাং ডিষ্ট্ৰিক্টৰ পৰা। আজি আমি লগ পালোহি। তেওঁ এইটো ভুল কাম কৰিছে, তেওঁ বুজি পাইছে। তেওঁ যদি মই যদি ক্ষমা কৰি নিদিওঁ আজি তিনি বছৰ তেওঁ জেল হয়, মিনিমাম মেক্সিমাম সাত বছৰ জেল হয়। কিন্তু ল'ৰাটো চাই এয়া দেউতাক, দেউতাকে খেতি কৰে, ইমান এটা গৰ্হিত কাম কৰিছে, তথাপি মই তাৰ মুখলৈ চাই, দেউতাকৰ মুখলৈ চাই মই ক্ষমা কৰি দিছোঁ আৰু থানাৰ পৰা মই যিটো কেছ দিছিলোঁ কেছটো উঠাই লৈছোঁ। নিজৰ ভুলৰ কথা স্বীকাৰ কৰিও ক্ষমা খুজি দুনাই এনে নকৰাৰ প্ৰতিশ্ৰুতি দিলে নয়ননাথে। মই মানসদাৰ লুইট এপৰ পৰা দাদা তুমি দুষ্টবৰ আৰু একলগ্য চিনেমাখন ক্ৰয় কৰি আনি মোৰ নিজা ইউটিউব চেনেলত দিছিলোঁ, যিটো এটা বহুত ডাঙৰ ক্ৰাইম হয় আৰু আজিৰ পৰা ভৱিষ্যতে এনেকুৱা কাম মই কেতিয়াও নকৰোঁ বুলি প্ৰতিশ্ৰুতি দিছোঁ। পাইৰেচি অসমৰ ভিচিডিৰ উদ্যোগটো ধ্বংস কৰাৰ দৰে আধুনিক প্লেটফৰ্ম অ' টি টি ইউটিউব আদিৰো অসৎ প্ৰয়োগ কৰিবলৈ ধৰিছে নয়নৰ দৰে এচাম লোকে। এনে লোকসকলৰ প্ৰতি এই প্ৰতিবেদনেই হওক এক বাৰ্তা, অন্যথা বিপদ নিজৰেই। নিউজ ডেস্ক, ঈশান নিউজ। হ'ল ঠেকত ইউটিউবাৰ সহজ উপায়েৰে ধন ঘটিবলৈ গৈ পালেহি আৰক্ষী থানা। চোৰ ইউটিউবাৰে খাটিব লাগিব তিনিৰ পৰা সাত বছৰ কাৰাবাস। আৰক্ষীৰ ৰুখত পৰা ইউটিউবাৰক ক্ষমা কৰি দিলে মানস ৰবিনে। এই যুৱকজনৰ নাম নয়ননাথ। অসমীয়া উপন্যাসৰ সমাহাৰ নামৰ এটা ইউটিউব চেনেল আছে এইজন নয়নৰ। অসৎ উপায়েৰে সহজে টকা ঘটাৰ লালসাত পৰি আৰক্ষীৰ জালত পৰিল নয়ন। অটিটি প্লেটফৰ্মৰ পৰা স্ক্ৰীন ৰেকৰ্ড কৰি আপলোড কৰিছিল ইউটিউবত। শিল্পী মানস ৰবিনে নতুনকৈ মুকলি কৰা এইটো অটিটি প্লেটফৰ্ম লুইট। এই লুইটৰ পৰাই একলব্য আৰু দাদা তুমি দুষ্টবৰ নামৰ দুখন অসমীয়া ছবি স্ক্ৰীন ৰেকৰ্ড কৰি নয়নে আপলোড কৰিছিল নিজৰ ইউটিউব চেনেলত। খবৰ পাই দিশপুৰ আৰক্ষীৰ সহায় বিচাৰে মানস ৰবিনে। ওৰাং মাজবাটৰ পৰা নয়নক কৰায়ত্ব কৰে আৰক্ষীয়ে আৰু তাৰ পাছৰ দৃশ্য এয়া। খেতিয়ক পিতৃৰ সৈতে ইউটিউবাৰ নয়ননাথ। অপৰাধ প্ৰমাণিত হোৱাৰ পাছত কাৰাবাস খটাটো নিশ্চিত নয়নৰ। কিন্তু নয়নৰ বিৰুদ্ধে তৰা গোচৰ উঠাই ললে মানস ৰবিনে। আমাৰ লুইট এপৰ পৰা দাদা তুমি দুষ্টবৰ আৰু একলব্য এই দুইখন ছবি খণ্ড খণ্ডকৈ তেখেতৰ ইউটিউব চেনেলত দিছিল। আমাৰ দিশপুৰ আৰক্ষীয়ে তৎপৰতাৰে তেওঁক কৰায়ত্ব কৰি আনিছিল মাজবাটৰ পৰা ওৰাং ডিষ্ট্ৰিক্টৰ পৰা। আজি আমি লগ পালোহি। তেওঁ এইটো ভুল কাম কৰিছে, তেওঁ বুজি পাইছে। তেওঁ যদি মই যদি ক্ষমা কৰি নিদিওঁ আজি তিনি বছৰ তেওঁ জেল হয়, মিনিমাম মেক্সিমাম সাত বছৰ জেল হয়। কিন্তু ল'ৰাটো চাই এয়া দেউতাক, দেউতাকে খেতি কৰে, ইমান এটা গৰ্হিত কাম কৰিছে, তথাপি মই তাৰ মুখলৈ চাই, দেউতাকৰ মুখলৈ চাই মই ক্ষমা কৰি দিছোঁ আৰু থানাৰ পৰা মই যিটো কেছ দিছিলোঁ কেছটো উঠাই লৈছোঁ। নিজৰ ভুলৰ কথা স্বীকাৰ কৰিও ক্ষমা খুজি দুনাই এনে নকৰাৰ প্ৰতিশ্ৰুতি দিলে নয়ননাথে। মই মানসদাৰ লুইট এপৰ পৰা দাদা তুমি দুষ্টবৰ আৰু একলব্য চিনেমাখন ক্ৰয় কৰি আনি মোৰ নিজা ইউটিউব চেনেলত দিছিলোঁ, যিটো এটা বহুত ডাঙৰ
ক্রাইম হয় আর আজির পর ভবিষ্যতে এনেকা কাম মই কেতিয়া নকৰো বলে প্রতিশ্রুতি দিছো। পাইরেসি অসমৰ ভিসিডিৰ উদ্যোগটো ধ্বংস কৰাৰ দৰে আধুনিক প্লেটফৰ্ম অটিটি ইউটিউবাৰৰো অহত প্ৰয়োগ কৰিবলৈ ধৰিছে নয়নৰ দৰে এসাম লোকে। এনে লোকসকলৰ প্ৰতি এই প্ৰতিবৰণেই হওক এক বাৰ্তা, অন্যথা বিপদ নিজৰেই। নিউজ ডেস্ক, ঈশান নিউজ।